সো বন্ধুসকল, আজি আমি আপোনালোকৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ দিম। আৰু বন্ধুসকল, এই ভিডিঅ'টো আপোনালোকৰ কাৰণে কিন্তু বহুত দৰকাৰ হ'ব, কাৰণ মই ইয়াত গুৰুত্বপূৰ্ণ কেইটামান প্ৰশ্নৰ উত্তৰ দিম আৰু এই কথাবিলাক আপোনালোকে জনা দৰকাৰ, আপোনালোকৰ গোটেই জীৱনৰ কাৰণে কিন্তু কাম দিব। সো প্ৰথম আমি চিত্তৰঞ্জন শইকীয়াৰ প্ৰশ্নৰে আমি ভিডিঅ'টো আৰম্ভ কৰিম। তেওঁ প্ৰথমতে লিখিছে যে, ছাৰ, আপুনি এটা ভিডিঅ'ত কৈছে পুৰুষৰ অংগৰ পৰা কিছুমান বিজলুৱা পদাৰ্থ থাকে, সেইবিলাকৰ পৰা একো প্ৰব্লেম নহয়, কিন্তু মই জানিব বিচাৰিছোঁ যে সেই বিজলুৱা পদাৰ্থৰ পৰা প্ৰেগনেঞ্চি হোৱাৰ চান্স থাকে নেকি? সো বন্ধুসকল, আপোনালোকে এই কথাটো জনা দৰকাৰ যে পুৰুষৰ অংগৰ পৰা কিছুমান বিজলুৱা পদাৰ্থ বাহিৰ হৈ থাকে। তেওঁলোকে যেতিয়া কিবা বস্তু ভাবিব বা কিবা ফটো চটো চাব, তেতিয়া তেওঁলোকৰ সেই বিজলুৱা বস্তুবিলাক বাহিৰ হৈ থাকে। সো মই এইটোৱে কৈছিলোঁ যে তেনেকুৱা ধৰণৰ বিজুৱা পদাৰ্থৰ পৰা আপোনালোকৰ একো অসুবিধা নহয়, আপোনালোকৰ কোনো প্ৰব্লেম নাই, কিন্তু প্ৰেগনেঞ্চিৰ ক্ষেত্ৰত কিন্তু আপোনালোকে ৰিস্ক নল'ব। যিটো বিজুৱা পদাৰ্থ তাৰ পৰাও কিন্তু হোৱাৰ চান্স থাকি যায় যদি তাত শুক্ৰাণু আহি যায়। সো মই এইটোৱে ক'ব খুজিছোঁ যে আপোনালোকে সেই ক্ষেত্ৰত কোনো চান্স নল'ব। ইয়াৰ পিছত চিত্তৰঞ্জন শইকীয়াৰ অন্য এটা প্ৰশ্ন অলপ, সেইটো হ'ল, ছাৰ, প্ৰেগনেঞ্চি হ'বলৈ কিমান টাইম লাগে, আই মিন কিমান মান্থৰ পাছত হয়, আৰু প্ৰেগনেঞ্চি কিমানবাৰ মিলন তাৰ ওপৰত নিৰ্ভৰ কৰে, সেই কথাটো জনাব। সো চিত্তৰঞ্জন শইকীয়া ডাঙৰীয়া, মই এই কথাটো, আপোনাৰ এই প্ৰশ্নটোৰ উত্তৰ মই এটা বন্ধুৰ কথাৰে মই আপোনাক উত্তৰটো দিব খুজিছোঁ যে মোৰ এজন বন্ধু আছিল, তেওঁ মোতকৈ দুবছৰ সৰু, কিন্তু সো আপোনালোকে নিশ্চয় জানে যে বন্ধু হ'বলৈ বা বন্ধু বান্ধৱী হ'বলৈ বয়সৰ কোনো কথা নাই, মাত্ৰ মন মিল হ'ব লাগে। সো তেওঁ দুবছৰ আগতে কিন্তু বিবাহ হৈ গৈছে। তেওঁ বিবাহৰ 20 দিন পিছতে মোক ফোন কৰিছিল যে তেওঁৰ ৱাইফ প্ৰেগনেণ্ট। তেওঁ মোক কৈছে তেওঁ লগত লৈ আনিছে নেকি, তেওঁ দেখোন 20 দিন হওঁতে প্ৰেগনেণ্ট। সো তেওঁক মই কৈছিলোঁ যে যদি লগত লৈ আনিছে তেন্তে সেই বস্তুটো তোমাৰেই, কাৰণ একবছৰ আগৰ পৰা তুমি ধৰি থৈ দিছা। সো আচল কথাটো কি, তেওঁলোকৰ ক্ষেত্ৰত কি হৈছে যে যেতিয়া তেওঁলোকৰ বিবাহ হৈছে, যিদিনাখনে তেওঁলোকৰ তাৰিখ হৈছিল, তেতিয়া মহিলাগৰাকীৰ অৰ্থাৎ সেই ছোৱালীজনীৰ MC হৈ 10 দিন হৈ গৈছে। অৰ্থাৎ তেওঁলোকে আলোচনা কৰি লৈছিল কিন্তু বিবাহৰ ডেটটো, যে MC ডেটত যাতে নপৰে, নহ'লে অসুবিধা হ'ব। সেয়ে MC হোৱাৰ পৰা 10 দিন তেওঁলোকে টাইম লৈ সেই হিচাপে বিবাহ পাতি। সো যেতিয়া তেওঁৰ বিবাহ হৈছিল তে 10 দিন হৈছিল, তাৰপিছত 4-5 দিন ভিতৰত সেই মহিলাগৰাকীৰ অভলিউশ্যন হৈছিল আৰু ঠিক সেই সময়তে তেওঁলোকৰ মিলন হৈ গৈছিল। অৰ্থাৎ সেই সময়তে তাৰমানে বস্তুটো জাগাত পৰি গৈছিল। সো তেওঁ প্ৰেগনেণ্ট হৈ গৈছিল 20 দিন পিছত, অৰ্থাৎ 16-17 দিন পিছত, যেতিয়া MC তাৰিখ আছিল, যেতিয়া MC হোৱা নাছিল, 4-5 দিন পিছত তেওঁ পৰীক্ষা কৰি চাই গম পালে যে পজিটিভ আছে। সো সেইকাৰণে মোক ফোন কৰিছিল। সো আচল কথাটো কি যে মই আগতে আগৰ ভিডিঅ'বিলাকত কৈছিলোঁ যে, আৰু যোৱাকালি ভিডিঅ'টো মই কৈছোঁ যে প্ৰেগনেঞ্চি হ'বলৈ আমাৰ কেইবাৰ মিলন কৰা, কিমান দিন, সেইবিলাক কোনো কথা নাই, সেইবিলাক কোনো মেটাৰ নকৰে। মাত্ৰ কথা হ'ল কোনদিনা সেই মহিলাগৰাকীৰ অভলিউশ্যন হৈছে। অভলিউশ্যনৰ দিনা যদি মিলন হৈ যায় বা এদিন আগত বা পিছত যদি মিলন হৈ যায়, তেনেহ'লে কিন্তু মহিলাগৰাকী প্ৰেগনেণ্ট হৈ যোৱাৰ চান্স 99.9% থাকি যায়। সো আপুনি এই কথাটো নিশ্চয় বুজি পালে। অন্য এটা প্ৰশ্ন চিত্তৰঞ্জন শইকীয়াৰে, মই গোটেইকেইটা প্ৰশ্ন চিত্তৰঞ্জন শইকীয়াৰে লৈছিলোঁ যে, মজা লাগিল ভিডিঅ'টো চাই, ছাকচেছ ইজ অলৱেজ ইম্পৰ্টেণ্ট ইন হিউমেন লাইফ, বিউটি ইজ জাষ্ট চিম্পলিচিটি। সো তেওঁ যিটো কথা কৈছে যে আমাৰ জীৱনত আমি ছাকচেছ হ'ব পৰাটোৱে হৈছে ডাঙৰ কথা। সো বিউটি কিন্তু জাষ্ট চিম্পলিচিটিহে। মই জাষ্ট এটা উদাহৰণে আপোনালোকক মই বুজাই দিব খুজিছোঁ, কাৰণ মই যিকোনো বস্তু উদাহৰণে বুজাই দিব খুব ভাল পাওঁ আৰু আপোনালোকে নিশ্চয় বুজি পাব যে যদি এটা আন্ধাৰ কোঠাত দুগৰাকী মহিলা সোমাই দিয়া হয় আৰু তাৰ লগতে আপোনাক তাতে সোমাই দিয়া হয় আন্ধাৰ কোঠাত, এজনী খুব ধুনীয়া বিউটিফুল মহিলা আৰু এগৰাকী হয়তো বিউটিফুল নহয়, গতিকে আপোনাক যদি কয় যে এই আন্ধাৰ কোঠাটোত তুমি কোৱাচোন কোনজনী বিউটিফুল, আপুনি কিন্তু কেতিয়াও ক'ব নোৱাৰে। কাৰণ মেইন কথাটো হ'ল যে আমি যিটো বিউটি বা যিটো আমি সৌন্দৰ্য, সেইটো হ'ল আমাৰ চকুৰে সৌন্দৰ্য। আন্ধাৰ কোঠাটোত আপুনি কিন্তু একো গম নাপায়, কাৰণ সেই মহিলাগৰাকীৰ দুইজনৰ সকলো বস্তু একেই আছে, সকলো বস্তু আছে, ইজনৰ তাত যি বস্তু আছে সেইজনৰ তাতো সেই একেই বস্তু আছে, গতিকে আন্ধাৰ কোঠাত আপুনি কিন্তু একোৱেই গম নাপাব। মেইন হ'ল কথা হ'ল আমি জীৱনত ছাকচেছ হ'ব লাগে, আৰু লগতে ডাঙৰবিলাকে কয় যে যেতিয়া ছোৱালী এগৰাকী বিয়া কৰাব লাগে তেতিয়া বিউটিটো চাব লাগে, হয় কিছু পৰিমাণে বিউটিটো চাব লাগে, বাহিৰৰ সৌন্দৰ্য কিছু পৰিমাণে চাব লাগে, কিন্তু মেইন হ'ল ভিতৰৰ সৌন্দৰ্যটো চাব লাগে। কাৰণ বাহিৰৰ সৌন্দৰ্যটোৰ ক্ষেত্ৰত অকণমান চাব এইকণেই লাগে যে যিটো আমাৰ ল'ৰা ছোৱালী জন্ম পাব, সেই ল'ৰা ছোৱালীবিলাক আমি যেনেকুৱা, আমি দেখাত যেনেকুৱা, আমাৰ ল'ৰা ছোৱালীবিলাকো কিন্তু তেনেকুৱা হ'ব। যদি মহিলাগৰাকী অকণমান দেখা ঠিক হয় তেনেহ'লে ল'ৰা ছোৱালীবিলাক অলপ দেখা ঠিক হ'ব। এইবিলাক ডাঙৰবিলাকে কয়, যিবিলাক বয়সস্থ মানুহ তেওঁলোকে এই কথাবিলাক কয়, কিন্তু মেইন কথাটো হ'ল ভিতৰৰ সৌন্দৰ্যটো সকলো সময়তে চাব লাগে। ইয়াৰ পিছত নেক্সট প্ৰশ্নটো ল'লোঁ আফ্ৰিন মৰিয়ামৰ পৰা। আফ্ৰিন মৰিয়ামে ৰিপ্লাই কৰিব কৈছে, তেওঁ লিখিছে যে, ছাৰ, মোৰ বিয়া হোৱা 1 বছৰ হৈছে, এতিয়ালৈ বেবী হ'ব দিয়া নাই, আৰু যদি 1 ইয়াৰ ৰখি দিওঁ তেতিয়াহ'লে কিবা প্ৰব্লেম হ'ব নেকি প্ৰেগনেঞ্চি হোৱাত? বহুতে কয় যে বেছিদিন ৱেইট কৰিলে প্ৰেগনেঞ্চি নহয়। সো আফ্ৰিন, 1 বছৰ অলৰেডি তুমি ৰৈ দিলা আৰু 1 বছৰ ৰ'ব খুজিছা, যদি তোমাৰ কিবা প্ৰব্লেম আছে তেনেহ'লে ৰৈ দিয়া, তেনেকুৱা কোনো কথা নাই। কিন্তু এনেই যদি একো অসুবিধা নাই, জাষ্ট মানুহে কয় যে বিবাহৰ পাছত 1 বছৰমান ল'ৰা ছোৱালী হ'ব দিব নালাগে, হয় সকলোৱে ভাবে যে অকণমান এনজয়মেণ্ট কৰি লওঁ, অকণমান ঘূৰি ফুৰি লওঁ, 1 বছৰ হ'ব নালাগে, ঠিকে আছে। কিন্তু যদি তুমি আৰু 1 বছৰ ৰ'ব খুজিছা, যদি কিবা প্ৰব্লেম আছে তেতিয়াহ'লে ৰৈ দিয়া, কিন্তু এনে কিন্তু মই ৰোৱাটো ভাল নেদেখোঁ। কাৰণ
কারণ যিমান সোনকালে পারে আপনাদের লড়া ছোৱালী জন্ম দিয়ে আজরি হয়ে যাব লাগে। অর্থাৎ যদি আপনি দুটা সন্তান বিচারিছে দুটা সন্তান জন্ম দিয়ে আজরি হয়ে যাও, তারপর একো সমস্যাই না থাকে, আপনাদের ঘুরা ফুরা সকলো করব। ইয়ার পিছত এস বি গেমিং এ লিখিছে, স্যার মই আপনার ভিডিও বহুত আগর পর চাও, আপনার ভিডিও চাই মোট বহুত ভাল লাগে, আপনি সাদা জাতীয় বস্তু কেনকে এড়িব পারে তার উপর একটা ভিডিও বনাব, মোর লগতে বহুতর উপকার হব। সো এস বি গেমিং মই ইয়ার উপর চেষ্টা করিম বারো ভিডিও বনাবলে, কিন্তু আপনাদের একটা কথা মনত রাখব যে একটা কথা আছে নয় যে আটা খালে গাতাক যাবা সাদা খালে গাধা হবা। সো সাদা খালে গাধা হবনে নাই সেই কথাটা মই কিন্তু নাজানো, কিন্তু সাদা খালে কিন্তু সোনকালে বুড়া হবা সেই কথাটা কিন্তু সচা। কারণ এই সাদা যেটা লবা এই সাদা আমার যেটা দাঁতর আলু থাকে দাঁতর যেটা গাম থাকে এই গামবিলা খাই পেলায় আর একটা সময় এনেকা হয় যে আমার দাঁতবিলা সোনকালে উভালি গুছি যায়, অর্থাৎ আপনি সোনকালে কিন্তু বুড়া হব। সো এই সাদা তো খুবই বেয়া, আর সাদা খালে একটু ক্যান্সার হওয়ার চান্স থাকে, গতি এইবিলাক তো থাকেই, গতি যিমান পারা এই বস্তুটি এরা। মই এইটাই কব খুঁজছো, মই কিছুমান কথা মই খোলাখুলিকে কই দাও, আপনাদের নিশ্চয় জানে যে দরকার হলে আপনাদের হাত ডেইলি ব্যবহার করব, তথাপি এই সাদা জাতীয় বস্তু অ্যালকোহল এইবিলাক বস্তু কিন্তু খোয়া যিমান পারে এড়িবা। সো হাত ডেইলি ব্যবহার করলে কিন্তু আপনাদের ইমান অসুবিধা নহয়, ইমান প্রবলেম নহয়, কিন্তু এই সাদা জাতীয় বস্তুবিলাক সিগারেট এইবিলাক বস্তু কিন্তু বহুত অপকার করে আপনাদের। ইয়ার পিছত মাইনা বুড়ায় লিখেছে, স্যার মোর বয়স 22 বছর, চুলিবোৰ সরি গৈছে, কি করলে ভাল হব, মোর ঢের উখি হয়েছে, সদায় শ্যাম্পু করে গা ধু তথাপিও ভাল হওয়া নাই। সো মাইনা বুড়া তুমি এটা কাম করিবা যে যদি তোমার বহুত বেশি হয়েছে তেনহলে চুলি কেডাল তুমি খুড়াই লবা, লৈ পেলায় অ্যান্টিফাঙ্গেল ক্রিম বা নিজরেল শ্যাম্পু অর্থাৎ কীটকণাজল কম্পোজিশনের শ্যাম্পু তুমি ব্যবহার করবা, আর কীটকণাজল সব সাবুন তুমি ব্যবহার করা, আর যদি এইখানে করলে ভাল নয় তেনহলে তুমি হয়তো ফ্লুকোনাজল টেবলেট বা আয়ত্রকোনাজল এনেকা ধরনের টেবলেট খাব লাগিব পারে, যদি টেবলেট খাব লগা হয় তেনহলে তুমি ওসরের এজন চিকিৎসকের লগত কথা পাতি খাবা, খাদ্যহতে তুমি এটা কাম করা যে নিজরেল শ্যাম্পু ব্যবহার করব পারা, চুলি কেডাল চুটিকে কাটি দিয়া তারপর নিজরেল শ্যাম্পু ইউজ করা বা কীটকণাজল কম্পোজিশনের অন্য শ্যাম্পু তুমি ইউজ করব পারা, আর কীটকণাজল কম্পোজিশনের সাবুন তুমি ব্যবহার করা, করে পেলে ভাল হয় না নহয় চা, যদি ভাল নহয় তেনহলে টেবলেট কিন্তু খাব লাগিব। ইয়ার পিছত প্রশ্ন করেছে পূজা বর্মনে, স্যার বগা সাপ হয়ে থাকলে সন্তান জন্ম দিব পারি না? নিশ্চয় পারে, কোনো সমস্যা নাই, বগা সাপ এইটো হল বাহির ফালের একটা বেমার, আর আমার সন্তান থাকিব গর্ভত, গতি কোনো সমস্যা নাই, বগা সাপ থাকলেও সন্তান জন্ম দিব পারিব। আর ইয়ার উপরেও তুমি একটা কাম করব পারা যে বগা সাপটো তুমি প্রথমতে ভাল করে লওয়া, ঔষধ খাব লাগিব, কিন্তু মনত রাখব দুইজনে কিন্তু খাব লাগিব, আপনার হাজবেন্ড ওয়াইফ দুইজনে কিন্তু ঔষধ ব্যবহার করব লাগিব, যদি অকল তুমিয়ে ঔষধ ব্যবহার করা তোমার বেমারটো ভাল হয়ে যায় তেনহলে কিন্তু হাজবেন্ডের পর বেমারটো গুছি যাব, কারণ হাজবেন্ডের গাটো বেমারটো আছে, কারণ তোমার লগত মিলা বিচার নিশ্চয় হাজবেন্ডে করে আছে, গতি হাজবেন্ডের গাত লাগি আছে বেমারটো, তুমি ঔষধ খাই ভাল হয়ে গলা কিন্তু হাজবেন্ডের তাত বেমারটো জমা হয়ে আছে, আকো হাজবেন্ডের লগত যেটা মিলা বিচার করবা আকো বেমারটো তোমার তাত গুছি যাব, গতি দুইজনে কিন্তু ঔষধ খাই বেমারটো সম্পূর্ণ ঠিক করে লোক, তারপর প্রেগনেন্সি হব দিব পারা, এইটো তোমালোকে ভাবি চা। ইয়ার পিছত রকি ফ্লাইনেসে লিখিছে, স্যার এম সি হওয়ার 2 দিন বা 5 দিন পিছত মিলন করলে কিবা প্রবলেম হব নেকি? সো এই কথাটা মনত রাখব, মহিলাগীর মাহিকিয়া সাইকেলটো চাব লাগিব, যদি 28 দিন বা তাতক বেশি তেনহলে 7 দিনলে কিন্তু একো প্রবলেম নাই, এম সি যেদিনে হানে হয়েছে অর্থাৎ যদি 1 তারিখে হয়েছে 1, 2, 3 এনেক 7 দিনলে একো প্রবলেম নাই, কিন্তু যদি 20 দিন 22 দিন এইখিনিতে যদি মহিলাগীর মাহিকিয়া হয় অর্থাৎ মহিলাগীর মাহিকিয়া চক্রটো খুব শর্ট হয় খুব সোনকালে হয় তেতিয়াহলে কিন্তু এই মাহিকিয়া হয়ে থাকতে কিন্তু অভুলেশন হয়ে যাব, গতি প্রেগনেন্সি হয়ে যাব পারে। ইয়ার পিছত লক্ষ্যজিৎ ডেকাই লিখিছে, স্যার মোর গার্লফ্রেন্ডর এম সি বহুত লেট হয়, প্রায় 45 দিন বা 2 মাহর ভিতর হয়, গতি ইরেগুলার এম সি হয়, গতি কিবা উপায় বিচারিছে? সো মেইন কথা হল ইরেগুলার এম সি থাকলে কিন্তু রেগুলার করার কারণে চেষ্টা করব লাগে, মেইন কথা হল মহিলাগীর থাইরয়েডের প্রবলেম আছে নাকি বা অন্য কিবা হরমোনাল ইম্বেলেন্স আছে নাকি সেইটো চাব লাগিব, প্রথমতে করবলগা এইটাই যে আপনি এজন ভাল গাইনি ডক্টরের ওচরলে যাওক, যাই পেলে ব্লাডটো পরীক্ষা করব লাগিব, করে পেলায় ব্লাডর কিবা সমস্যা থাকলে সেইটো চিকিৎসা করলে মাহেকিয়াটো কিন্তু রেগুলার হয়ে যাব। ইয়ার বকুল শইকীয়াই লিখিছে, থ্যাংকস ফর ইয়র ভ্যালুয়েবল এডভাইস স্যার, থ্যাংক ইউ বকুল শইকীয়া। ইয়ার পিছত প্রিয়া গগৈ লিখিছে, স্যার মোর বহুত ধাতু যায়, ধাতু গলে ক্ষীণ হয় বলে কয়, কিন্তু মই বহুত শকত আর অলপ বেয়া গন্ধ ওলায়, সো এই ধাতু বেমার নে বেলেগ আপনি প্লিজ জনাবসন। সো যেহেতু তোমার গন্ধ ওলায় আর তোমার ধাতু যায় বলে কৈছে নিশ্চয় এটা তোমার ইনফেকশন আছে, কিন্তু তোমার গতি তুমি এই ট্রিটমেন্ট লব লাগিব, এই ভিডিএম কিট বা ক্যান্ডিড V6 টেবলেট বা 3 নাইট টেবলেট এনেকুৱা ধরনের ঔষধ তুমি ব্যবহার করব লাগিব, মেইন কথা হল তুমি এজন চিকিৎসকের ওচরলৈ যা, যাই পেলা তুমি চিকিৎসালয় তোমার সকলখিনি সমস্যা ঠিক হয়ে যাব। ইয়ার পিছত অল ইনফরমেশন ইন দ্য ওয়ার্ল্ডে লিখিছে, লাভ ইউ ব্রো, নাইস ভিডিও, থ্যাংক ইউ সো মাচ, থ্যাংক ইউ অল ইনফরমেশন। ইয়ার পিছত মহেন্দ্র সিং কুশুহাই লিখিছে, নাইস ইনফরমেশন। সো বন্ধুসকল, এই মহেন্দ্র সিং কুশুহাই যেটো মেসেজ দিছে মোৰ কিন্তু এইটো হিন্দী ভিডিও, আপোনালোকে জানে যে মই প্রথম অবস্থাত যেতিয়া মই চ্যানেল স্টার্ট কৰিছিলোঁ তেতিয়া মই ভিডিওবোৰ কিন্তু হিন্দীত দিছিলোঁ, কিন্তু পিছত মই এইটো ভাবিলোঁ যে মই অসমীয়াত বনাওঁতো বেছি ভাল হব, কারণ মই অসমীয়া মানুহক সহায় কৰাটো মোৰ কর্তব্য হব, কারণ হিন্দীত বনালে আমাৰ অসমীয়া মানুহ সকলোৱে হিন্দী কথা বুজি নাপায়, সো যদি মই অসমীয়াত বনাওঁ তে অসমৰ প্ৰায় 99.9%
99% মানুহে গুটেখিনি কথা বুজি পাব সো কিন্তু মোক এতিয়াও কিন্তু জিমলা প্রায় 20-25 টা মোৰ হিন্দীত ভিডিও আছে সেই ভিডিওৰ পৰা এতিয়াও মেসেজ আহে বহুতই চাই কিন্তু সেই ভিডিওবোৰ আপোনালোকেও চাব পাৰে এই ভিডিও ইয়াৰ পিছত ডি আৰ ভি লিখিছে এম চি হোৱা ডেট 12 বা 13 তাৰিখ তাৰ আগত 5 তাৰিখে মিলন হৈছে অলপ সময় কিন্তু ৰখ লোৱা নাই এতিয়া মেন্স হোৱা নাই 10 দিন হ'ল প্ৰেগনেন্ট হ'ব পাৰে নেকি সো প্ৰথম কথা হ'ল তোমালোকৰ মাজত মিলন হৈছে কিন্তু ৰখ বাহিৰ হোৱা নাই এটো কেনেকুৱা ধৰণৰ মিলন মই গম পোৱা নাই কথা হ'ল যদি মাহেকীয়া হোৱা নাই তুমি ইউৰিন টেষ্টটো কৰিছোৱা প্ৰেগনেন্সি টেষ্টটো কৰিছোৱা যদি প্ৰেগনেন্সি টেষ্টত পজিটিভ হয় তেনেহ'লে গম পাবা যে তোমাৰ ৰখ বাহিৰ হৈছিল তুমি গমেই পোৱা নাই মেইন কথাটো হ'ল যে তুমি ইউৰিন টেষ্টটো কৰিছোৱা মহিলাগৰাকী পজিটিভ আহে নে নিগেটিভ আহে যদি নিগেটিভ আহে টেনচন নাই আৰু যদি পজিটিভ আহে তুমি তাৰ ব্যৱস্থা কৰিব লাগিব ইয়াৰ পিছত এছ আৰ সোনু দাসে লিখিছে ছাৰ যেতিয়া এম চি হ'ব তেতিয়া মিলন কৰিলে কিবা পিছত প্ৰব্লেম হ'ব পাৰে নেকি মই শুনিছোঁ যে যেতিয়া এম চি হ'ব তেতিয়া মিলন কৰিলে বোলে পিছত প্ৰেগনেণ্ট নহয় চ' বন্ধুসকল আমি যদি ধাৰ্মিক দিশৰ পৰা চাওঁ যে মাহেকীয়া হৈ থকা সময়ত বহুতেই এইটো বাধা কৰে যে মিলন কৰিব নালাগে আৰু আমাৰ সমাজত বহুত মহিলাই যিখিনি সময়ত তেওঁলোকৰ এম চি হৈ থাকে তেওঁলোকে ছেপাৰেটকৈ থাকে কিন্তু খুব ভাল কথা এইটো বেয়া কথা নহয় খুব ভাল কথা কিন্তু মই মেডিকেল দিশৰ পৰা যদি চাওঁ মেডিকেলৰ ফালৰ পৰা যিখিনি কথা মই আপোনাক ক'ব খুজিছোঁ সেইটো হ'ল যে মেডিকেলে এইটো কৈছে যে চিকিৎসা বিজ্ঞানে এইটো কৈছে যে মাহেকীয়া হৈ থকা সময়ত মিলন কৰিলে কোনো প্ৰব্লেম নাই কিন্তু আৰু এইটো বেছি ভাল বুলিহে কৈছে কিয় ভাল বুলি কৈছে এইখিনি সময়ত প্ৰেগনেণ্ট হোৱাৰ চান্স একেবাৰে নাথাকে সেইকাৰণে কৈছে যে এইটো বেছি ভালহে আৰু লগতে এইখিনি সময়ত মহিলাসকলে বেছি বিচাৰে গতিকে মহিলাসকলে লগত এইখিনি সময়ত যদি মিলন কৰা যায় মহিলাসকলে বেছি ভালহে পায় চ' মোৰ কথাটো হ'ল যে যদি কোনোবাই বেয়া পায় তে মিলন কৰিব নালাগে আৰু যদি আপোনালোকৰ কোনো সমস্যা নাই তেনেহ'লে আপোনালোকে মিলন কৰক এই ক্ষেত্ৰত মিলন কৰিলে পিছত প্ৰেগনেণ্ট নহ'ব তেনেকুৱা কিন্তু কোনো কথা নাই এইটো একদম ভুল ধাৰণা এইটো ইয়াৰ পিছত ৰূপজ্যোতি নাথে লিখিছে যে ছাৰ মোৰ অংগটোৰ ছালটো লাগি আছে পিছলৈ নাযায় কি কৰিব লাগিব জনাবচোন প্লিজ আপোনাক মই কমেণ্ট কৰি থাকোঁ হয় ৰূপজ্যোতি নাথে মোক কমেণ্ট কৰি থাকে মই কিন্তু জানো কোনে কোনে মোক কমেণ্ট কৰে মই জানো কোনে ভালকৈ কমেণ্ট কৰে কোনে বেয়াকৈ কমেণ্ট কৰে চব মোৰ টাৰ্গেটত থাকে চ' ৰূপজ্যোতি যদি তোমাৰ তেনেকুৱা সমস্যা হৈছে এটা কাম কৰিলে ভাল হ'ব সেইটো হ'ল যে তুমি এজন ভাল চাৰ্জাৰী ডক্তৰৰ ওচৰলৈ যাই ছালটো কাটি পেলোৱা ছালটো কাটি পেলাই তোমাৰ এই গোটেই চিন্তাটোৱে কমি যাব আৰু লগতে তোমাৰ কিন্তু আগতকৈ বেছি ভালহে হ'ব চ' তুমি সেইটোৱে কৰা ইয়াৰ পিছত গ্ৰীষ্মা বাৰৈ লিখিছে কিডনী কেনেকৈ ভালে ৰাখিব পাৰি ছাৰ চ' কিডনী কেনেকৈ ভালে ৰাখিব পাৰি তাৰ ওপৰত মোৰ ভিডিঅ' আছে তুমি সেইবিলাক চোৱা তুমি ভালকৈ বিচাৰিলে মোৰ গম পাবা মোৰ বহুতকেইটা ভিডিঅ' আছে কিডনীৰ ওপৰত তুমি চালে গোটেইখিনি কথা ভালকৈ বুজি পাবা এই গ্ৰীষ্মা বাৰৈয়ে অন্য এটা প্ৰশ্ন কৰিছে ছাৰ কেতিয়াবা মোৰ হঠাতে বুকুখন হানি ধৰে অৰ্থাৎ বুকুখন বিষ হয় তেতিয়া কি কৰা উচিত চ' গ্ৰীষ্মত যদি তোমাৰ তেনেকুৱা হয় যে তোমাৰ যদি বুকুখন হানি ধৰে বা তোমাৰ যদি কিবা জ্বলা পোৰা কৰে বা টেঙা টেঙা উগাৰ আহে তেনেহ'লে তোমাৰ এইটো কিন্তু গেষ্ট্ৰিকৰ সমস্যা অৰ্থাৎ গেষ্ট্ৰাইটিছৰ সমস্যা কিন্তু যদি তোমাৰ এইবিলাক টেঙা টেঙা উগাৰ অহা বা অন্য পেট ফুলা এনেকুৱা ধৰণৰ সমস্যা নাই এনেই বুকুখন হানি ধৰে তেনেহ'লে কিন্তু তুমি এজন কাৰ্ডিঅ'লজিষ্টৰ ওচৰত যোৱাটো মই ভাল দেখোঁ এখন ECG কৰি ল'লে বেছি ভাল হ'ব কাৰণ যদি কাৰ্ডিঅ'লজিকেল কিবা প্ৰব্লেম থাকে তেতিয়াও কিন্তু তোমাৰ এনেকুৱা ধৰণৰ সমস্যা হ'ব পাৰে চ' এইটোৱে বেটাৰ হয় যে তুমি এখন ECG কৰি লোৱা আৰু এজন কাৰ্ডিঅ'লজিষ্টৰ লগত ভালকৈ কথা পাতা ইয়াৰ পিছত জানটো মাজিয়ে লিখিছে ছাৰ আপোনাৰ ভিডিঅ' মই চাই থাকোঁ চ' এই প্ৰডাক্টটো ক'ত পাম এই প্ৰডাক্টটো মানে তেওঁ মই এটা ভিডিঅ' দিছিলোঁ এল আৰ্জিনিন বুলি এই প্ৰডাক্টটো ক'ত পাম সেই সুধিছে জানটো মাজি সেই ভিডিঅ'টোৰে ডেছক্ৰিপশ্যনত মই এই ঔষধটোৰ লিংক দি থৈ দিছোঁ তুমি তাৰ পৰা এই ঔষধটো পাবা ইয়াৰ পিছত যিটো ডেকাই লিখিছে ছাৰ মই এজনী ছোৱালী ভাল পাওঁ আজি 2 বছৰ ধৰি তাই মোক মিলন কৰিব নিদিয়ে বিয়াৰ পিছত বুলিয়ে কৈ থাকে খৰচো বহুতখিনি হয় তাইৰ নামত তাই এৰি যোৱাৰ সম্ভাৱনা আছে নেকি চ' যিটো মেধি আচলতে এই কথাটো অলপ মটিভেশ্যনেল টাইপৰ হয় মই যিখিনি কথা তোমাক ক'ম যে হয়তো সেই ছোৱালীজনীয়ে ঘৰৰ পৰা ভাল আদৰ্শ পাইছে ভাল অনুশাসন পাইছে যাৰ কাৰণে তাই মানা কৰিছে চ' এই ক্ষেত্ৰত মই তাইক ধন্যবাদ দিছোঁ 2 নম্বৰ কথাটো এনেকুৱা হ'ব পাৰে যে ভাল পালেই মিলন কৰিব লাগে নেকি তেনেকুৱা কিবা কথা থাকে নেকি যে ভাল পালে মিলন কৰিবই লাগে মিলন নকৰিলে ভাল পাব নোৱাৰি বা মিলন নকৰিলে ভাল নাপায় তেনেকুৱা কিবা কথা আছে নেকি আৰু 3 নম্বৰ কথা হ'ল যে তোমালোকৰ মাজত 2 বছৰ হৈ গ'ল বিয়া হ'ব আৰু তোমালোকৰ মাজত একোৱেই হোৱা নাই এতিয়া মোৰ কিন্তু সন্দেহ লাগিছে চ' এই 3টা প্ৰশ্ন হ'ব পাৰে কিন্তু এই 3টা এনচাৰ আহিব পাৰে গতিকে কোনটো হয় সেইটো তুমি ডিচিশ্যন লৈ ল'বা ইয়াৰ পিছত বিনী গগৈ লিখিছে ছাৰ মোৰ 7 বছৰৰ ছোৱালী এজনী আছে মাজতে মই এবাৰ প্ৰেগনেণ্ট হ'লোঁ মোৰ হাজবেণ্ডে টেবলেট খাই দিবলৈ ক'লে খালোঁ 1 ইয়াৰ আগত আৰু এতিয়া মই প্ৰেগনেণ্ট হ'ব পৰা নাই কিয় বাৰু তেতিয়াই কিবা হ'ল নেকি জনাবচোন চ' আপোনালোকৰ এজনী ছোৱালী আছে 7 বছৰ হ'ল কিন্তু আপোনালোকে বহুত গেপ লৈছে এইটো কিন্তু ভুল মেক্সিমাম গেপ 3 বছৰ ল'ব লাগে তাতকৈ বেছি কিন্তু গেপ ল'ব নালাগে বেছিভাগে কি কৰে 2 বছৰৰ ভিতৰতে কিন্তু নেক্সট এটা সন্তান বিচাৰে সাধাৰণতে 2টা সন্তানেই চাবিছে গতিকে বেছি কিন্তু গেপ লোৱাটো ভাল নহয় চ' আপোনালোকে বহুত বেছি গেপ ল'লে আৰু লগতে আপোনালোকে টেবলেটো খালে বুলি ক'লে চ' আপোনালোকে কৰিব লগা এইটোৱেই যে হয়তো কিবা আপোনালোকৰ কিবা হৰ্মনেল ইম্বেলেঞ্চ হৈছে যাৰ কাৰণে এতিয়া আপোনালোকে প্ৰেগনেণ্ট হ'ব পৰা নাই সোনকালে এজন গাইনী ডক্টৰৰ ওচৰলৈ যাওক আপোনালোকে তেজৰ পৰীক্ষা কৰক থাইৰয়ডৰ পৰীক্ষা কৰক চুগাৰ চাওক গোটেইবিলাক
বিলাক টেস্ট কৰি চাওক সালে যদি কিবা সমস্যা আছে সেই বিলাকৰ চিকিৎসা কৰিলে আপোনাৰ সমস্যাটো ঠিক হৈ যাব চিন্তা কৰিব লগা কিন্তু একো নাই আপুনি আকো মাদার হবই আপুনি আকো প্ৰেগন্যান্ট হব হবই কোনো কথা নাই ইয়াত কোনো সন্দেহ নাই হয়তো কিবা সমস্যা থাকিব পাৰে ব্লাডত কিবা অলপ গুলমাল থাকিব পাৰে সেইখিনি ঔষধ খালে ঠিক হৈ যাব এজন ভাল গাইনি ডাক্তৰৰ ওচৰলৈ যাওক সব ঠিক হৈ যাব ইয়াৰ পিছত ডালিমি বৰমনে লিখিছে ছাৰ মোৰ 23-24 দিনত এমচি হয় মোৰ অভুলেশন কিমান দিনত হব পাৰে প্লিজ জনাব সো অভুলেশন কিমান আপোনাৰ যিমান দিনৰ মূৰত এমচি হয় তাৰ পৰা 14 দিন বিক কৰি দিব অৰ্থাৎ যদি আপোনাৰ 24 দিনৰ মূৰত এমচি হয় 24 ৰ পৰা 14 বিক কৰি দিয়ক 10 দিনৰ দিনা অৰ্থাৎ এমচি হোৱাৰ পৰা 10 দিনৰ দিনা আপোনাৰ অভুলেশন হয় লামচাম 10 দিনত হ'ব পাৰে 9 দিনত হ'ব পাৰে বা 11 দিনত হ'ব পাৰে কিন্তু 14 দিন বিক কৰি দিলে যিমান হয় সেইটো হ'ল আপোনাৰ অভুলেশনৰ ডেট সেইটো কথা মনত ৰাখিব ৰুণু ডকাই লিখিছে 28 ডেজ মানৰ মূৰে মূৰে মোৰ এমচি হ'লে প্ৰেগনেন্সি হ'বনে নহয় ছাৰ মোৰ এজ 30 হৈছে কিয় নহ'ব হৈ যাব আপুনি চেষ্টা কৰক নিশ্চয় প্ৰেগনেন্সি হৈ যাব হিতুল ৰয় লিখিছে ছাৰ কিডনী ষ্টোনৰ বাবে কেলচেৰিয়া ফসফৰিকা 12 মেডিচিনটো ভাল হয়নে নে নহয় প্লিজ জনাব কিডনী ষ্টোন হৈ আছে তাৰ ওপৰত তুমি কেলচেৰিয়া ফসফৰিকা 12 চাব খুজিছে এইটো কেনেকুৱা ধৰণৰ কথা তোমাৰ ষ্টোনৰ সমস্যা আৰু বেছি বাঢ়ি যাব চ' এইটো কেতিয়াও নাহবা ইয়াৰ পিছত অঞ্জুশ্ৰী দাসে লিখিছে ইমান সুন্দৰভাৱে আপুনি আমাক কথাবোৰ জনালে এটা এটাকৈ লাহে লাহে সুন্দৰভাৱে প্ৰতিটো কমেণ্টৰ উত্তৰ দিয়াৰ বাবে বহুত উপকৃত হ'লোঁ ধন্যবাদ অঞ্জুশ্ৰী দাস প্ৰথমতে মই তোমাক বহুত ধন্যবাদ দিছোঁ যে তুমি ইমান সুন্দৰকৈ কমেণ্টটো লিখিছা মোৰ এইটোৱে কথা মই এনেকৈয়ে কথা কওঁ মই যেতিয়া মোৰ ওচৰত পেচেণ্ট আহে তেতিয়াও মই এনেকৈ খুব লাহেকৈ খুব ধুনীয়াকৈ মই বুজাই দিওঁ যাতে গোটেইবিলাক কথা তেওঁলোকে বুজি পায় চ' ইয়াৰ পিছত মেৰি বৰুৱাই লিখিছে ছাৰ মোৰ বিয়া হোৱা 3 বছৰ হ'ল মোৰ বেবী হোৱা নাই ফাৰ্ষ্টত এবাৰ হৈছিল হাজবেণ্ডে টেবলেট খুৱাই দিয়াৰ পাছৰ পৰা মোৰ আৰু গৰ্ভৱতী হোৱা নাই ইয়াৰ পৰা কি কৰিব লাগিব নেক্সটবাৰ গৰ্ভৱতী হ'বলৈ চ' মেৰি বৰুৱা কৰিব লগা হ'ল এইটোৱে যে এই টেবলেট চেবলেট বেছি খোৱা কিন্তু বহুত বেয়া কাৰণ এই টেবলেটবিলাক যিহেতু হৰ্মনেল টেবলেট এইবিলাক খোৱাৰ পিছত হৰ্মনেল ইমবেলেঞ্চ হৈ যায় মহিলাগৰাকীৰ কাৰণে নেক্সট টাইম প্ৰেগনেন্সি হোৱাত কিন্তু অসুবিধা হয় চ' কৰিব লগা হ'ল এইটোৱেই যে আপুনি ব্লাডৰ টেষ্ট কৰিব লাগিব গতিকে আপুনি এইটোৱে কৰক যে এজন ভাল গাইনী ডক্টৰৰ ওচৰলৈ গৈ আপুনি থাইৰইড চুগাৰ বা অন্য ধৰণৰ যিবিলাক হৰ্মনেল টেষ্ট আছে তেওঁৰ পৰামৰ্শ লৈ সেই টেষ্টবোৰক কৰক আৰু সেই হিচাপে চিকিৎসা কৰিলে গৰ্ভৱতী নিশ্চয় হ'ব কোনো সমস্যা নাই আজিকালি মডাৰ্ণ যুগ প্ৰেগনেন্সি হোৱাৰ বহুত টেকনিক আছে আপোনালোকে এই ক্ষেত্ৰত প্ৰেগনেন্সি যে নহ'ব তেনেকুৱা কোনো চিন্তা কোনো কৰিব লগা নাই ইয়াৰ পিছত ভাগ্যশ্ৰী মেধিয়ে লিখিছে ছাৰ প্ৰটেকশ্যন নোলোৱাকৈ এম চি হোৱাৰ কিমান দিন পিছত মিলন কৰিলে প্ৰেগনেণ্ট নহয় চ' ভাগ্যশ্ৰী মেধি ইয়াৰ ওপৰত মোৰ দুটা ভিডিঅ' আছে আপোনালোকে সেই ভিডিঅ'বোৰ চাব মই ধুনীয়াকৈ বুজাই দিছোঁ ছেফ পিৰিয়ড মেথড বুলি সেই ভিডিঅ'টো আছে খুব ধুনীয়াকৈ বুজাই দিছোঁ সেই ভিডিঅ'টো চাওক আপুনি ভালকৈ বুজি পাব ইয়াৰ পিছৰ কমেণ্টটো হ'ল শান্তি বৰুৱাই লিখিছে এম চি হোৱাৰ 12 দিন হৈছিল বেলুন ব্ৰেক হৈ গ'ল প্ৰেগনেঞ্চি হোৱাৰ ভয় হৈছে আই পিল ইউজ কৰিব পাৰিমনে মোৰ 11 মান্থৰ বেবী আছে ফিডিং লৈ আছে তাৰ পৰা কিবা প্ৰব্লেম হ'ব নেকি চ' প্ৰথম কথা হ'ল যিহেতু বেলুন ফটাই দিলে গতিকে আপুনি আই পিল খাবই লাগিব চ' বেলেগ আৰু উপায় নাই আৰু লগতে আৰু এটা কথা আছে যে বেবীৰ ওপৰত কিন্তু আই পিলে কোনো প্ৰব্লেম নকৰে মেইন কথা হ'ল প্ৰব্লেম কৰিলে আপোনাকে কৰিব কাৰণ এই যিহেতু এই আই পিল হৰ্মনেল টেবলেট বেছিকৈ ব্যৱহাৰ কৰিলে মহিলাগৰাকীৰ হৰ্মনেল ইমবেলেঞ্চ হ'ব পাৰে চ' এইবিলাক খুব কমকৈ ব্যৱহাৰ কৰিব ইয়াৰ পিছত সমীৰণ দাসে লিখিছে থেংক ইউ ছাৰ আপোনাৰ গোটেইবিলাক ভিডিঅ' মোৰ বহুত ভাল লাগে বহুত কথা জানিব পাৰিছোঁ মোৰ গাৰ্লফ্ৰেণ্ডৰ এনে পেটৰ বিষ নহয় কিন্তু যেতিয়া পিৰিয়ডছৰ টাইম হয় তেতিয়া কেইদিনমান আগৰ পৰা পেইন ষ্টাৰ্ট হয় আপুনি মোক কিবা ক'বচোন প্লিজ চ' এইটো কিন্তু সাধাৰণতে নৰ্মেল হয় সাধাৰণতে বহুত ছোৱালীৰ তেনেকুৱা হয় মাহেকীয়া হোৱাৰ আগত তেওঁলোকৰ পেটৰ বিষ হয় চ' এই ক্ষেত্ৰত আপোনালোকে চাইক্লোপাম টেবলেট এটা খুৱাই দিলেই হ'ল পেটৰ বিষ ভাল হৈ যাব আৰু সেই ছোৱালীজনীৰ যেতিয়া বিয়া হৈ যাব সন্তান এটা জন্ম হোৱাৰ পিছত সেই বিষটো কিন্তু আৰু নহয় কিন্তু সেই বিষটো নিজে নিজে ঠিক হৈ যাব চ' এইটো গুড নিউজ চ' কমল কৈবাৰ্টো লিখিছে আপোনাৰ ফেচটো চাব মন যায় চ' কমল কৈবাৰ্টো ডাঙৰীয়া কমেণ্ট কৰাৰ বাবে ধন্যবাদ নিশ্চয় আমি মই ফেচ ভিডিঅ' বনাম কিন্তু 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ হোৱাৰ পিছতহে বনাম জয়চৰণ দৈমাৰীয়ে লিখিছে মাইকী মানুহৰ তলত ফুটকা ফিটকি ঘাঁ হৈছে এইটো কিহৰ কাৰণে হৈছে ক'ব নেকি আৰু বহুত খজুৱায় চ' জয়চৰণ দৈমাৰী ডাঙৰীয়া এইটো ফাংগেল ইনফেকশ্যন হৈছে আপুনি ফাংগেল ইনফেকশ্যনৰ চিকিৎসা কৰিব লাগিব আপুনি ওচৰৰ এজন ডক্টৰৰ ওচৰলৈ যাওক তাৰ পেলাই ফাংগেল ইনফেকশ্যনৰ ট্ৰিটমেণ্ট কৰক ঠিক হৈ যাব একো টেনশ্যন নাই ইয়াৰ পিছত মিডিল চৌধুৰীয়ে লিখিছে দাদা কমেণ্টৰ ৰিপ্লাইবোৰ জানি বৰ ভাল লাগিল আৰু লগতে আপুনি দুই এটা কমেডি টাইপৰ কথা কৈ চ' বহুত ভাল লাগে থেংকছ মৃদুল চৌধুৰী কমেণ্ট কৰাৰ বাবে ধন্যবাদ মৃদুলে মোৰ প্ৰতিটো ভিডিঅ' চাই প্ৰতিটো ভিডিঅ'তে কমেণ্ট কৰে চ' মৃদুল এনেকৈ মোৰ ভিডিঅ'বোৰ চাই যাবা ভাল ভাল কমেণ্ট কৰিবা কমেণ্ট কৰিলে মোৰ অলপ মটিভেট হয় নেক্সট এটা ভিডিঅ' বনাবলৈ মোৰ ইচ্ছা যায় চ' ভাল ভাল কমেণ্ট কৰিলে মোৰ ভাল লাগে আচলতে ৰূপী শইকীয়াই লিখিছে স্তনৰ আকাৰ বঢ়োৱাৰ উপায় ক'বচোন ৰূপী শইকীয়া ইয়াৰ ওপৰত মোৰ ভিডিঅ' আছে তুমি সেই ভিডিঅ'বোৰ চাবা গোটেইখিনি কথা বুজি পাবা